তাৰ ছাত্ৰীসকলে ক্লাছ টিউটৰ ইউটিউব চেনেলে তোমালোকসকলক স্বাগতম জনাইছোঁ আজি মই অষ্টম শ্ৰেণীৰ অসমীয়া বিষয়টোৰ পাঁচ নম্বৰ পাঁচ ভক্ত প্ৰসাৰত যিটো পাঠ আছে এইটো পাঠৰ প্ৰশ্নোত্তৰসমূহ প্ৰথমৰ পৰা শেষলৈকে বিতংভাৱে আলোচনা কৰিবলৈ লৈছোঁ যদি ভিডিওটি তোমাদের ভাল লাগে লাইক লগতে চ্যানেলটা সাবস্ক্রাইব করে রাখবা আর বন্ধু বান্ধবী সকলে অবশ্যই শেয়ার লগতে তোমাদের নিজের নিজের নামটো কমেন্ট বক্স কমেন্ট করে জানাই দিবা চাও বলে সর্বপরে চাইয়া সাহেব নিজের গাঁতর নাম লিখি দিবা তো তোমাদের প্ৰথমটো প্রশ্ন আছে উত্তর দিয়া এই প্রশ্ন উত্তর মানে পাঠভিত্তিক এইটার প্রশ্ন উত্তর আলোচনা করব কৰিম আমি তো আমি প্রথমত আলোচনা করি তোমালোকৰ যুক্ত উত্তর আছে প্রশ্ন নম্বর ওয়ান উত্তর দিয়া তার নম্বরটা কি দিয়ে আছে ক নম্বৰ দি আছে ভক্তপ্ৰাণ প্ৰ প্ৰহ্লাদ নাটিকাখনিৰ মুখ্য চৰিত্ৰ কেইটা নাম লিখা ত' উতটো চোৱা ভক্তপ্ৰাণ প্ৰহ্লাদ নাটিকাখনিৰ মুখ্য চৰিত্ৰ কেইটা হ'ল প্ৰথমতে আছে যে হৰি যিটো হ'ল তিৰি জগতৰ ত্ৰাণকৰ্তা ভক্তবৃন্দৰ উপাস্য দেৱতা দ্বিতীয়তে আছে হিৰণক্ষ চুপু হিৰণক্ষ চুপু হ'ল দৈত্যৰাজ হৰিৰ চৈৰ চিৰ বৈৰী মানে ভৱনে চিৰ শত্ৰু প্ৰহ্লাদ যিজনীয়া হিৰণক্ষ চুপুৰ পুত্ৰ আৰু ভগৱানৰ একান্ত ভক্ত তিনিটা গ'ল এটা হৈছে চন্দ্ৰমৰ্শ যিটো দত্ত গুৰু তাৰপিছত মহাৰাণী এইটো হ'ল হিৰণক্ষ চুপুৰ পত্নী বা দত্তৰাণী প্ৰহ্লাদৰ মাক এইবাৰ আমি খ নম্বৰ প্ৰশ্নটো চাম খ নম্বৰ প্ৰশ্ন দি আছে তোমালোকৰ নাটিকাখনি কেইটা দৃশ্যত বিভক্ত তো ঊত্তত্ৰিছ নাটিকাখনি পাঁচটা দৃশ্যত বিভক্ত ঘ নম্বৰ আছে প্ৰহ্লাদৰ পিতৃৰ নাম কি উত্তত্ৰিছ প্ৰহ্লাদৰ পিতৃৰ নাম হ'ল হিৰণক্ষ শিপু ঘ নম্বৰ আছে হিৰণক্য শিপুৰ ভাতৃৰ নাম কি আছিল উত্তৰটো চোৱা হিৰণক্য চিপুৰ ভাতৃৰ নাম আছিল হিৰণক্ষ ঘ নম্বৰ প্ৰশ্নটো চোৱা হিৰণক্ষ শিপুৰ ভাতৃৰ নাম কি আছিল উত্তৰটো চোৱা হিৰণাক্য শিপুৰ ভাতৃৰ নাম আছিল হিৰণক্ষ ও নম্বৰ হ'ল হৰিৰ প্ৰতি প্ৰহ্লাদৰ ভক্তি কেনেকুৱা আছিল উত্তৰ হৰিৰ প্ৰতি ভগৱানৰ প্ৰহ্লাদৰ অচলা ভক্তি আছিল হৰিৰ প্ৰতি থকা এই ভক্তিৰ কাৰণে তেওঁৰ মৃত্যুকে ভয় নকৰিছিল তাৰপিছত চাম প্ৰথম ছ নম্বৰ প্ৰহ্লাদক অহৰীয়া শাস্ত্ৰ জ্ঞান দিবলৈ কাক নিযুক্ত দিয়া হৈছিল উত্তৰ প্ৰহ্লাদক অহৰীয়া শাস্ত্ৰ জ্ঞান দিবলৈ দত্য গুৰুৰ স্ব নমৰ্কক নিযুক্তি দিয়া হৈছিল দ্বিতীয় ছ নম্বৰ আছে ত্ৰিজগতৰ পতি বুলি প্ৰহ্লাদে কাক কৈছিল উত্তৰ ত্ৰিজগতৰ প্ৰতি বুলি প্ৰহ্লাদে হৰিক কৈছিল জ নম্বৰ আছে স্ফটিকৰ পৰা ওলাই অহা আধা মানুহ আধা সিংহটো ৰূপটোৰ নাম কি উত্তৰ স্ফুটিকৰ পৰা ওলাই অহা আধা মানুহ আধা সিংহ ৰূপটোৰ নাম আছিল নৰসিংহ কাৰণ ইয়াৰ আধা অংশটো কি আছিল এটা আছিল মানুহ আৰু এখন বাকী অংশটো আছিল সিংহৰ নিচিনা আৰু ইয়াৰ এইজনৰ নামেই আছিল তোমালোকৰ পাইছে যে নৰসিংহ ইয়ে বিষ্ণুৰ অন্য এক ৰূপ বা অৱতাৰ ঝ নম্বৰ আছে অহৰীয়া শাস্ত্ৰখনৰ নাম কি উত্তৰটো হৈছে অহৰীয়া শাস্ত্ৰখনৰ নাম বামানৈ হাস্ৰ এইবাৰ তোমালোকৰ দুই নম্বৰ প্ৰশ্ন আছে লিখি কৈছে লিখা কি লিখিব কৈছে চোৱাচোন কোৱা নম্বৰ কৈছে কি ভাৱত তন্ময় আছা প্ৰহ্লাদ তোমাৰ কাষত আহি ৰৈ মই ৰৈছহি তুমি গমেই পোৱা নাইনে এই কথাষাৰ প্ৰহ্লাদক কেনে কোনে কৈছিল সেই সময়ত প্ৰহ্লাদ কি ভাৱত তন্ময় হৈ আছিল উত্তৰটো চোৱা এই কথাষাৰ প্ৰহ্লাদক তেওঁৰ জ্যেষ্ঠ ভাতৃয়ে কৈছিল প্ৰহ্লাদে সেই সময়ত সুন্দৰ প্ৰকৃতিৰ সৃষ্টি কৰা হৰিৰ মহিমাৰ কথা চিন্তা কৰি আছিল খ নম্বৰ আছে স্ফুটিক স্তম্ভ ভাঙি প্ৰভু নৰসিংহ ওলাই আহি কি কৰিছিল তেওঁৰ গৰ্জনৰ দ্বৈত হবৰ কেনেকুৱা অৱস্থা হৈছিল উত্তৰ স্ফুটিক স্তম্ভ ভাঙি প্ৰভু নৰসিংহ ওলাই আহি হিৰণক্ষ চুপুক সামান্য এক পতংগৰ দৰে ধৰি খাই ধৰি নিজৰ ওৰুত পেলাই লৈ নখেৰে বিদায়ী বধ কৰিছিল তেওঁ গজ তেওঁৰ গজনাত সকলো দ্বিতীয় ভয়ত কম সমান হৈ মূৰ্চাপায় হৈছিল এইবাৰ তিনি নম্বৰ প্ৰশ্ন তোমালোকৰ আছে চমুকৈ লিখিব দিছে প্ৰহ্লাদে হৰি ভক্তিৰ মহিমাৰ বিষয়ে দেখুওৱা যুক্তিবোৰ একাডেমী ক্ৰমে লিখা মানে হৰি ভক্তি মহিমাৰ যে আছে এইটো মানে প্ৰহ্লাদে কেনেকৈ যুক্তি দিছিল সেই যুক্তিবোৰ তোমালোকক লিখিব দিছে তো তোমালোকৰ প্ৰথমটো উত্তৰ আছে প্ৰহ্লাদে হৰি ভক্তিৰ মহিমাৰ বিষয়ে এনেদৰে যুক্তি দেখুৱাইছে যে হৰি ত্ৰিভুৱনৰ গৰাকী ন্যায়ৰ মূৰ্তি মানে কৈছে যে ভগৱান হ'ল এই তিনিটা জগতৰ মালিক ন্যায়ৰ মূৰ্তি হৰিৰ মহিমা স্মৰণ কেতিয়াও অনুচিত বুলি বুলিব নোৱাৰি মানে আমি যে ভগৱানক স্মৰণ কৰিব লাগে এইটো কথা কেতিয়াও পাহৰি যাব নালাগে তেওঁৰ মহিমাই মৃত্যু ভয় থাকিলেও তেওঁ মুকলিকৈ সঁচা কথা ক'বলৈ সাহস যোগায় ত্ৰিজগতৰ প্ৰতি হৰিৰ মহিমাক কোনেও অৱজ্ঞা কৰিব নোৱাৰে মানে এই তিনিটা জগতৰ ভগৱান তেওঁৰ মহিমাৰ কথা আমি কেতিয়াও মানে উলংঘা কৰিব অৱজ্ঞা কৰিব নোৱাৰিম হৰিৰ মহিমা সকলো বিপদৰ পৰা ৰক্ষা কৰে প্ৰহ্লাদৰ একান্ত যুক্তি হ'ল ৰাখে হৰি মাৰে কোনে মানে আমাক যদি হৰিয়ে ৰাখে বা ঈশ্বৰে ৰাখে মাৰিব কোনে প্ৰহ্লাদৰ বিশ এই ধৰিত্ৰী আকাশ বতাহ বায়ু পানী সকলোতে পৰম্পিতা হৰি সুপ্ত হৈ আছে আৰু হৰি নোহোৱা ঠাই নাই মানে এনে আচলতে কৈছে বায়ুপানী মাটি য'ত মানে যিকোনো জেগা আছে সকলো জেগাতে মানে ভগৱান আছে পৃথিৱীত এনে কোনো ঠাই নাই য'ত মানে ভগৱান নাই প্ৰহ্লাদৰ মতে এইটো কৈছে এইবাৰ শ নম্বৰ কৈছে ব্ৰামানুহ শাস্ত্ৰ জ্ঞান দিব ল'বলৈ প্ৰহ্লাদে কি কিয় আপত্তি কৰিছিল উত্তৰটো চোৱা প্ৰহ্লাদ আছিল হৰিৰ একান্ত ভক্ত অসৰীয়া শাস্ত্ৰ বা বামানু শাস্ত্ৰ আছিল হৰি বিৰোধী তাৰমানে এইটো কথা বুজাব বুজাইছে যে প্ৰহ্লাদ আছিল হৰি ভক্তই এজন ল'ৰা আৰু যিটো বামাণি শাস্ত্ৰ আছে এই বামান শাস্ত্ৰটো সম্পূৰ্ণৰূপে ভগৱানৰ বিৰোধী ভগৱানৰ বিৰোধী কৰা হৈছে সেয়েহে প্ৰহ্লাদে অসৰীয়া শাস্ত্ৰখন ল'বলৈ আপত্তি কৰিছিল গোৱা নম্বৰ কৈছে হৰিক দৈত্যবংশৰ চিৰ বৈ বুলি দৈত্যৰাই হিৰেণ কশ্যপুৰ কিয় কৈছিল তাৰমানে ভগৱান যে ভগৱান মানে দৈত্যবংশৰ চিৰশত্ৰু বুলি কৈছিল এইটো হৰেণ কশ্যপুৰ কিয় কৈছিল উত্তৰ হৰিক দত্যবংশৰ চিৰৱৰী বুলি দৈতৰাজ হিৰণক্ষ চিপুৱে এইকাৰণে কৈছিল যে হৰিয়ে তেওঁৰ সহজৰ হিৰণক্ষক বৰা ৰূপ ধাৰণ কৰি দাঁতেৰে শুচী হত্যা কৰিছিল মানে এইটো কৈছে যে ভগৱানে তেওঁৰ ভাই হিৰণক্ষক বৰা ৰূপ দি ধাৰণ কৰি দাঁতেৰে শুচি মাৰিছিল ঘ নম্বৰ হৈছে পিতৃক ক্ষমা কৰি দিবলৈ প্ৰহ্লাদে নৰসিংহীৰূপী হৰিক কি বুলি কাকুতি কৰিছিল মানে নিজৰ দেউতাকে মাফ কৰি দিয়াৰ কাৰণে ভগৱানৰ ওচৰত কি মানে কি বুলি কাকুতি মিনতি কৰিছিল উত্তৰ পিতৃক ক্ষমা কৰি দিবলৈ প্ৰহ্লাদে নৰসিংহীৰূপী হৰিক এই বুলি কাকুতি কৰিছিল যে হে হৰি মানে ভগৱানৰ ওচৰত এনেদৰে মানে প্ৰাৰ্থনা কৰি মানে মিনতি কৰিছিল আমাৰ সকলোকে শুভ বুদ্ধি আমাৰ সকলোকে শুভ বুদ্ধি নি আপুনি আমাক ৰক্ষা কৰক কৈছে আমাৰ যি সকলোকে আপুনি ভাল বুদ্ধি দি আমাক ৰক্ষা কৰক পিতৃ সকলো দোষ মাৰ্জনা কৰি তেওঁক ক্ষমা কৰক আৰু আমাৰ দেউতাক মানে সকলো ধৰণৰ দোষ আছে সেইবোৰ ক্ষমা কৰি মানে সকলোবোৰ আঁতৰি তেওঁক ক্ষমা কৰি দিয়ক বুলি কৈছে অঙ নম্বৰতে আছে চন্দামৰকৈ প্ৰহ্লাদক অহৰীয়া শাস্ত্ৰ জ্ঞান দিবলৈ কি কি বুজনি দিছিল উত্তৰ খন্দামৰকৈ প্ৰহ্লাদক অহৰীয়া শাস্ত্ৰ জ্ঞান দিবলৈ এনেদৰে বুজনি দিছিল চোৱা ৰাজকুমাৰ প্ৰহ্লাদ তোমাৰ কণ্ঠত হৰি নামে শবা নাপায় তুমি হ'লা দৈত্যবংশৰ পুত্ৰ দেৱতাৰ জয়গান গোৱাটো তোমাৰ বাবে উচিত হোৱা নাই সেয়েহে অহা বামা নৈ শাস্ত্ৰৰ পৰা য'ত আছে দৈত্যবংগৰ পৰস্পৰ শিক শিকিয় অনেক কথা তাৰোপৰি এনেদৰে কৈছিল হৰি ভক্তিৰ মহিমা বৰ্ণনাৰ পৰা তুমি বিৰত থাকা নহ'লে জানাই নহয় তোমাৰ পিতৃ দৈত্যৰাজৰ ক্ৰধিয়ে সকলোকে ভস্ম কৰি পেলাব ছ ননম্বৰত কৈছে প্ৰহ্লাদে গুৰুদ্বয়ৰ বুজনি কিয় মানি লোৱা নাছিল মানে প্ৰহ্লাদ গুৰুৰ কথা কিয় মানি লোৱা নাছিল উত্তৰ প্ৰহ্লাদে গুৰুদ্বয়ৰ ভোজনী এইকাৰণে মানি লোৱা নাছিল মানে গুৰুৰ কথা এইকাৰণে মানি লোৱা নাছিল কাৰণ সেই ভোজনী আছিল হৰি মহিমা বিৰোধী কাৰণ তেওঁ তেখেত আছিল এজন হৰি হৰি ভভক্ত ল'ৰা গতিকে গুৰু ভোজনী এইকাৰণে মানি লোৱা নাছিল কাৰণ সেই মানে ভোজনীত হৰি ভক্তিৰ মানে বিৰোধ কৰা হৈছে প্ৰহ্লাদ আছিল হৰি মহিমাৰ বৰ্ণনা কৰে একান্ত হৰিভক্ত একান্ত হৰিভক্তই হৰি বিৰোধী ভোজনী কেতিয়াও মানি ল'ব নোৱাৰে এইবাৰ তোমালোকৰ চাৰি নম্বৰ প্ৰশ্নটোত আছে ব্যাখ্যা কৰা তাৰে ক কি কৈছে ভাৰতীয় ভক্তিধাৰাৰ ঐতিহ্যত প্ৰহ্লাদৰ কাহিনীবিলাক গৌৰৱময় সংযোজন এইটো ব্যাখ্যা কৰিব দিছে ত লিখা কথা ভাষি ভক্তপ্ৰাণ প্ৰহ্লাদ পাটীৰ পৰা লোৱা হৈছে কথা ভাকিৰ জৰিয়তে ভাৰতীয় পৰস্পৰ পৰম্পৰাগত ভক্তি ধাৰাৰ ঐতিহ্যকে প্ৰকাশ কৰা হৈছে ভাৰতীয় ভক্তিধাৰা হৈছে বৈষ্ণৱ ধৰ্ম বিষ্ণু মহিমাৰ কীৰ্তন চৰ্চা আৰু ধ্যানেই হৈ এই ভক্তিধাৰাৰ মূল এই ধৰ্ম বা ভক্তিৰ মতে বিষ্ণু বা হৰিহল তিজগতৰ প্ৰতি এই সুন্দৰ প্ৰকৃতিৰ সৃষ্টিকৰ্তা তেওঁ সকলোকে সৃষ্টি কৰিছে পালন কৰিছে আৰু প্ৰয়োজনত ধ্বংস কৰিছে ৰাখে হৰি মাৰে মাৰে কোনে এই মতামতে ভাৰতীয় ভক্তিধাৰাৰ একমাত্ৰ বিশ্বাস প্ৰহ্লাদৰ কাহিনীৰ জৰিয়তে এই মতামতে প্ৰচলিত হৈছে আৰু প্ৰমাণিত হৈছে যে সেইকাৰণে এই কাহিনী ভাৰতীয় ভক্তিধাৰাৰ ঐতিহ্যত এক গৰময় সংযোজন পাঁচ নম্বৰ প্ৰশ্ন তোমালোকৰ আছে মোৰ বিনাশ হা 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 বোধ কৰোঁ তোমালোকৰ জ্ঞাত নহয় যে মোক মানুহ অথবা জন্তুৱে বোধ কৰিব নোৱাৰে আনহাতে মোৰ মৃত্যুদিনৰ ভাগতো নহয় ৰাতিও নহয় সেয়েহে মই নিশ্চিত সহজে নহয় মোৰ বিনাশ এই সংকলাপনো কোনে কাক কৈছে লিখা উত্তৰটো চোৱা হৰিৰ বিৰুদ্ধাচৰণ কৰিলে আপোনাৰ অমংগল অথবা বিনাশৰ সম্ভাৱনা আছে বুলি যেতিয়া হৰিভক্ত প্ৰহ্লাদে হৰিৰ বিৰোধী পীতি হিৰে নক্ষ চি পোক ক'লে তেতিয়া হিৰণক্ষ প্ৰহ্লাদক এই কথাষাৰ কৈছিল তোমালোকৰ আহ দিয়া আছে কি যে কৰ্ণৰ ত্ৰি ভৱন তিনি ভৱনৰ সমাহাৰ হতাহতি পৰস্পৰ হাতাই কৰা যুঁজ পৰ্বত গম্ভীৰ মানে পৰ্বতৰ নিচিনা গম্ভীৰ ত্ৰি জগত মানে তিনি জগতৰ সমাহাৰ সিংহখন মানে সিংহসূচিত আসন এইবাৰ চোৱা ছয় নম্বৰত কৈছে ওপৰৰ সংযুক্ত বাক্যসমূহ তালিকাত উল্লেখ কৰা মতে লিখা এইটো মানে উল্লেখ কৰিছে এইটো হৈছে বেষ্ট হ'ব সমষ্টিমান পথ কি হ'ব সমস্ত পথ কি তাৰপিছত মানে বেষ্ট বাক্য কি হ'ব ত' মোৰ ছাত্ৰ এগৰাকী লিখিছে চোৱা মানে হাতৰ ঘৰ ইমান ভাল নহয় যদিও মানে লিখি থৈছে আগতে গতিকে মই দেখাই দিছোঁ চোৱা তিনি ভৱনৰ সমাহাৰ প্ৰথমটো আছিল মানে তিনি ভৱনৰ সমিভুৱন এইটো সম ব্যস্তমান সম তিনি ভৱনৰ সমাহাৰ আৰু সমস্ত ত্ৰিভৱন সম এইটো হৈছে সমস্ত ত্ৰিভৱন আৰু তিনি ভৱনৰ সমাহাৰ এইটো হ'ব বেজ বাক্য তাৰপিছত পৰস্পৰ হাতে হাতে কৰা যি পৰস্পৰ হাতে হাতে কৰা যি যুঁজ এইটো হ'ব ব্যস্ত পথ বা সমস্যা পথ আৰু শতাহতিটো হৈছে তোমালোকৰ সমস্ত পথ তাৰপিছত পৰস্পৰ হাতে হাতে কৰা যি যুঁজ মানে এইটো শেষৰ লাইন যিকেইটা আছে এইকেইটা হ'ব ব্যস্ত বা সমস্যমান পথ আৰু বেজ বাক্য আৰু মানে প্ৰথমৰ যিকেইটা আছে এইকেইটাও তোমালোকৰ প্ৰতীকটো হ'ব কি সমস্ত পথ এইটো মনত ৰাখিবা এইবাৰ সাত নম্বৰত আছে এটা শব্দত প্ৰকাশ কৰি লিখা ত' কোৱা নম্বৰত আছে যাৰ সাহস আছে তাক সাহসী বুলি কয় যি ঈশ্বৰক বিশ্বাস কৰে সেইটো আস্তিক যি বিষ্ণুক উপাসনা কৰে মানে বিষ্ণুক পূজা কৰে তাক বৈষ্ণৱ বুলি কয় একে মানটো মাকৰ সন্তান মানে একো একজন মাকৰ সন্তান যিবোৰ হৈছে সহজৰ যি সঁচা কথা কয় সকলো সঁচাকতা ক'লে তাক কি কয় সত্যবাদী যাক দেখা নাযায় এইটো হৈছে অদৃশ্য এতিয়া চোৱা আঠ নম্বৰত তোমালোকৰ দি আছে বাক্য ৰচনা কৰা তো চিৰ বৈৰী সিংহাদেশ আকাশ পাতাল গৰিমাহ চালে চকুৱা শয় নহনে এইকেইটা শব্দ দি বাক্য ৰচনা কৰিব দিছে তো তোমালোকো বাক্যৰচনা কৰিব জনা সকলে যিকোনো এটা বিষয় লৈ মানে যিকোনো এটা শব্দ লয় সেই শব্দটোৰ ওপৰত মানে এটা চেণ্ডেঞ্চ লিখিব লাগিব আৰু যিটো মূল বাক্য তাৰ তলত দি ডাক দিব লাগিব বাইক্যৰ ভিতৰত ৰাখি তো চিৰ বৈৰী আছে প্ৰথমতে হিৰণাক্য চুপু হৰিক চিৰ বী চিৰ বৈৰী বুলি ভাবিছিল এনেকৈ ডাক দিবা তলত তাৰপিছত সিঙাদেক সমাজৰ পৰা সিঙাদেক আঁতৰ হ'লেহে শান্তি স্থাপন হয় আকাশ পাতাল বিপদত অদৰ্ঘ হৈ আকাশ পাতাল চিন্তা কৰি থাকিলে বিপদৰ পাৰদৰ্শাব নোৱাৰি এইবাৰ চোৱা গৰিমা হ্ৰ লোকৰ গুণ গৰিমাক প্ৰশংসা কৰিব লাগে চালে চকুৰোৱা কোঠাত চালে চালে চকুৰোৱাকৈ সজাই তুলিছে হয়েনে সপনে প্ৰহ্লাতে হয়ে নে সপনে একমাত্ৰ হৰিৰীৰ মহিমাকে চিন্তা কৰি আছিল এইবাৰ তোমালোকৰ ন নম্বৰ দি আছে চুমুত দিয়া তাৰে প্ৰথমটো প্ৰশ্ন আছো মাৰ্গৰ পিতৃৰ নাম কি আছিল এইটো চোৱা দৈত্য গুৰু শুক্ৰাচাৰ্য বিষ্ণুৱে প্ৰধানকৈ কেইটা অৱতাৰ ধাৰণ কৰিছিল এইটো কি হ'ব দহটা দহটা অৱতাৰ ধাৰ ধাৰণ কৰিছিল গণমত হৈছে বিষ্ণুৰ চতুৰ্থ অৱতাৰটো কি এইটো হৈছে নৰসিংহ বামুণে শাস্ত্ৰ কি পুত্ৰটো হৈছে বেদ বিৰুদ্ধ শাস্ত্ৰ দৈত্যসকলৰ শাস্ত্ৰক বামনে শাস্ত্ৰ বোলা হয়